উদ্দীপিত সৰুতে আহি ৰঙা ফালি পৰিস্ফুট কৰিলেহি সমগ্ৰ পৃথিৱী। নিৰ্জনতা ফালি নীৰৱতা ভাঙি পক্ষী চাকৰি কোলাহলৰ মাজত আজি সত্যতাৰে লৈ এক সমনীয়া মাথোন গতিৰুদ্ধ সপোনৰুদ্ধ সংকটপূৰ্ণ অস্তিত্বৰ এক সজান আশংকা। মাথো আৰু কিছু ক্ষণ বাকী বলিয়া ফুৰাব নাহি ধুমুহা সদৃশ কৰিবহি বিচ্ছিন্ন মুখ। এই ৰক্ষ কুমাৰীক কোনে কয় ৰক্ষই নাই কোনো মান অভিমান। কোনে কয় ৰক্ষই নকৰে নিজৰ প্ৰেমক সন্মান। ভ্ৰান্ত ধাৰণা মাথোই সমগ্ৰ জগতৰ। মাথো আৰু কিছু ক্ষণ বাকী আজি বিচ্ছেদৰ সময়ত স্বামী মোৰ ভীমসেনৰ লগত হোৱা প্ৰেমৰ সাক্ষী জানো নহয় ঘটোৎকচ। পুত্ৰ জন্ম হোৱাৰ আনন্দ আৰু কিমান ক্ষণলৈ হোৱা সমগ্ৰ পক্ষীগণে আকাশে বতাহে কৈ যায় মোক সাজু হিৰিম্বা তই বিচ্ছেদৰ বাবে। বিচ্ছেদ নহয় হিৰিম্বা, ইছে জীৱনৰ এক বাকচক্ৰ। সত্যতাৰে ভৰা জীৱনৰ জটিল অধ্যায়ৰ এটা স্তৰ যেন প্ৰতিফলিত ইয়াত। সত্যকৈ দোহাই দি আহি পালে স্বামী দেৱতা মোৰ দিবলৈ মনত দাৰুণ সন্তাপ। কি ভুল আছিল মোৰ, কি ভুল আছিল? মনে প্ৰাণে ভাল পাইছিলো আপোনাক। আছিলো মই চৰ্ততাবদ্ধ। চৰ্ত জানো ভংগ হোৱাৰ নাই কোনো পথ। কেনেদৰে ক'ব পাৰিলা তুমি এই কথা? নাথ নহয়, এইটো সাধাৰণ কথা। নাথ ক্ষত্ৰিয়ৰ সন্তান আমি। ক্ষত্ৰিয়ৰ বচনিটো অচল অটল। যদি বেলি পশ্চিম দিশত উদয় হয়, নাথ মেৰু যদি অস্থিৰ হয়, নাথ অগ্নি যদি শীতল হয়, নাথ পৰ্বত শিখাৰে যদি পদ্ম বিকশিত হয়, নাথ তথাপিতো আমাৰ প্ৰতিজ্ঞা এইটো অচল অটল। কিন্তু নাৰী মই এই কথা জানে আপুনি পতিব্ৰত পত্নীৰ বাবে স্বামীয়ে শ্ৰেষ্ঠ দেৱতা। এই দেৱতাৰ চৰণ সেৱন নীতি কৰ্তব্য পত্নীৰ। তোমাৰ অনুপস্থিতিত কিবাদৰে সেবিম চৰণ। দিয়া এই সুযোগ মোক নকৰা বঞ্চিত। ভাবিছ তুমি কোন বাৰু তুমি আজিৰ ৰাজ ৰাণী তুমি, আৰু কালিলৈ ৰাজ মাতা তুমি। ৰাজ ৰাণী হোৱাৰ সৌভাগ্য নিবিচাৰো মই। হিৰিম্বা, নালাগে পুত্ৰ হ'ব ৰজা ৰাক্ষসৰ। হিৰিম্বা, ৰাজমাতা নহওঁ মই। সান্নিধ্য লাগে মাথো স্বামী দেৱতাৰ জীবনে মৰণে। কিন্তু কেনেকৈ সম্ভৱ হিৰিম্বা? নালাগে সম্ভৱ হ'ব আনৰ বাবে, সম্ভৱ হওক কেৱল আমাৰ বাবে। হিৰিম্বা, ৰাজা হৈ থাকা তুমি সৰ্বদাই দেখুৱাই ৰাক্ষসৰ জাতিগত স্বৰূপ জগতবাসীৰ আগত বাধ্য কৰাম এই কথা মানিবৰ বাবে।
হিড়িম্বা নাথ তেতিয়া তেতিয়া কেনেদৰে প্ৰতিফলিত হ'ব ভীমৰ ব্ৰতধাৰী জীৱনৰ দাদাৰ সন্মুখত কেনেদৰে স্থিৰ হৈ কম কৰি যোৱা তুমি সত্যক পালন হিড়িম্বা নাহিবনে এই জগতে ভীমৰ সত্য ৰক্ষাৰ গানে স্পষ্ট নহয় নিশ্চয় স্পষ্ট আপোনাৰ কথাৰ তাৎপৰ্য হিড়িম্বা তথাপিতো নাৰী ৰূপে কিমানৰে কৰিম সমৰ্থন হিড়িম্বা ৰক্ষা হলেও আমিও জাতি মানৱৰ দৰে আমাৰো আছে প্ৰেমৰ সন্মান হৰ্ষ বিষাদ অনুতাপ প্ৰকাশিত ভাস্কৰে যিদৰে দি যায় সুখৰ অনুভূতি সেইদৰে লৈ আহে অমানিশাৰ ঘনঘোৰ অন্ধকাৰ হিড়িম্বা ময়ো কৰোঁ তোমাৰ প্ৰেমক সন্মান কিন্তু সত্য ৰক্ষা মোৰ স্বাভিমান তাৰমানে মৃত্যু কৰা পক্ষী জাকক আজি মই চিঞৰি চিঞৰি ক'ব লাগিব ভুল নাই তহঁতৰ দুখ মোৰ নিষ্ঠুৰ অতীতৰ হিড়িম্বা যি অতীতে বৰ্তমান ভৱিষ্যতে মোৰ সৈতে খেলিব খেলা নিৰ্ধাৰণ কৰিব মোক প্ৰত্যেক কালতেই জীৱন মৰণ যেন জীৱন মৰণ যেনেকেই হ'ব এই হিড়িম্বাৰ বাবে নকৰা ক্ৰন্দন প্ৰিয়ে নকৰা দুৰ্বল ভীমৰ অন্তৰত জড় হৈ থকা দুৰ্বল মনক এই জগতে জানক ভীমৰ পৰাক্ৰম নেলাগে জানিব অন্তৰত থকা অন্য এজনক মাথো প্ৰিয়া মোক দিয়া অনুপতি নাই পালি যাব পাৰো যেন সৰ্বদা সত্যক মই প্ৰতিজ্ঞাৰ পাছত হাস্যমুখৰিতা হৈ কিমানদৰে মানিলোঁ তোমাৰ এই বিচ্ছেদৰ সময় এফালে তোমাৰ সংগে অতিবাহিত কৰা সমধুৰ ক্ষণ আনফালে তোমাৰ সংগে হোৱাই বিচ্ছেদ এফালে পুত্ৰৰ প্ৰতি থকা অপত্য স্নেহ আনফালে মোৰ বাবে অপেক্ষা কৰি থকা ভৱিষ্যতৰ ঘনঘোৰ অন্ধকাৰ দুইৰে মাজত সকলোৰে মাজত হিড়িম্বা জিলিকি উঠিব অন্য এক ৰূপ লৈ যি হ'ব অত্যন্ত শক্তি আৰু নহয় সত্যবোধ তাত নোৱাৰিম ৰাখিব নিজক নোৱাৰিম পালিব সত্য তাত মাথো মোক দিয়া অনুমতি নাই নাই নকৰা বিহ্বল নাই নাই তোমাৰ সত্য ৰাখি পালন কৰোঁ ব্ৰত জীৱনৰ নাই তোমাৰ মোৰ এই মিলনৰ সংবাদ হৈ ৰ'ব এই জগতৰ বাবে ৰক্ষা মানৱৰ মিলনৰ
মাথুমুখ তাই দিয়া অনুমতি তাই জামাই জামাই কর্তব্যৰ স্বাৰ্থত ভৱিষ্যতৰ ঘন ঘনতাৰ মাজত দাঁত দি থৈ মনত সুখৰমীয়া অমৃত সংগে দি গলা বিশ্বদৌৰি সৰাসল বিষ বিষ পান কৰি মহাদেৱ ৰূপে হেৰেম্বাই কিবা দৰে কটাব জীৱন বাটত অস্পষ্টতাৰ কলীয়া ডাৱৰৰ পংখেদি অশান্ত প্লাৱনত দিশহাৰা সৰ্বহাৰা যেন হয় অনুমান কিন্তু অনিশ্চয়তাৰ মাজতো দীপ্তিমান সৰু সদৃশ পুত্ৰ সি হ'ব মোৰ আচলৰ ধন সি হ'ব স্বামীৰ মিঠা লিংগন তাকে লৈ জীৱনৰ বাকী কালছোৱা কটাব লাগিব অন্তৰেক ৰূপ লৈ হিড়িম্বাৰ জীৱনো দাহবাহন কিন্তু কি কৰিম নিজেই বাছি লৈছিলো আজি এনে ভৱিষ্যত দাঁত প্ৰিয়া প্ৰিয়া দাঁত সদা সুখী হোৱা প্ৰিয়া মোৰ দাঁত জয়ী হোৱা সৰ্বক্ষণত তুমি দাঁত হেৰিম্বা নাথ মাতৃ সঙ্গে ৰৈ আছে অগ্ৰজনোজ দাঁত মোক মোক দিয়া অনুমতি মোক দিয়া বিদায় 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 বিদায়